জন্ম মানে মৃত্যু, মৃত্যু কোনেও জানিব নোৱাৰে। হয়তো প্ৰত্যেকজন ব্যক্তিৰে শেষ শেষ ঠাইখন এইখনে হ'ব। প্ৰত্যেকজন ব্যক্তিয়ে হয়তো মৃত্যুৰ পাছত এই বৈকুণ্ঠ ধামলৈ আহিব লাগিব। আজি এটা পবিত্ৰ দিন আৰু এই পবিত্ৰ দিনটোত আমি দুলীয়াজনৰ প্ৰত্যেকজন যুৱক ওলাই আহি আজি হয়তো এই পবিত্ৰ জেগাখনত, আজি এই পবিত্ৰ ঠাইখনত আহি প্ৰত্যেকেই শ্ৰমদান কৰিছে। আৰু প্ৰত্যেকজন যুৱকেই আমি এটা পৰিকল্পনা কৰিছোঁ যে আমি এই বৈকুণ্ঠ ধামত আহি হয়তো জীৱনৰ প্ৰত্যেক দিনাই আমি নিজকে পৰিষ্কাৰ পৰিচ্ছন্নতাকে আমি থাকোঁ বা থওঁ, কিন্তু ইয়াত আমি যেনেকুৱা ধৰণৰ ৰং বিৰঙৰ কাপোৰ পিন্ধো হয়তো আমি প্ৰত্যেকেই নাঙত হৈ আহিছোঁ, নাঙত হৈ যাব লাগিব। আমি কিছু ইয়াত যুৱ প্ৰজন্মই আমি পদক্ষেপ লৈছোঁ যে আমি সেই শান্তি মৃত্যুৰ যেতিয়া আমি শেষত হয়তো এই স্থানখনলৈ যেতিয়া আহিম, সঁচাকেই আমি সেই দিনটোৰ কথা প্ৰত্যেকজন ব্যক্তিয়ে ভাবিব লাগিব। আৰু হয়তো আমি ভাবিলেহে আমি হয়তো এই সংসাৰৰ পৰা মুক্ত হ'ব পাৰিম। আমি সেইকাৰণে ভাবিছোঁ যে এই যি বৈকুণ্ঠ ধাম হয়তো অত্যন্ত অপৰিষ্কাৰভাৱে আছিল, আমি যুৱ প্ৰজন্ম প্ৰত্যেকজনে আমি সজাগ সচেতন। সেইকাৰণে আমি নতুন প্ৰজন্মৰ প্ৰত্যেকজন যুৱককে আমি হয়তো অনুৰোধ জনাইছোঁ যাতে আপোনালোকেও এনেকুৱা সমাজৰ কিছু ভাল কামত নিজকে নিয়োজিত কৰক আৰু আপোনালোক ওলাই আহক। আমি তিনিদিনীয়া কাৰ্যসূচীৰে যিটো আমি কাৰ্যসূচী হাতত লৈছোঁ, সেই কাৰ্যসূচীটো আজি প্ৰথম দিন। আমি প্ৰথম দিনাই আজি যিয়ে বৈকুণ্ঠ ধামৰ যি এই যি এই বিশ্ৰাম কৰা যিভাগ গৃহ, এই গৃহভাগ সঁচাকৈ আমি কিছু পৰিকল্পনা কৰিছোঁ, নতুনকৈ ৰং কৰি আমি ধুনীয়াকৈ সজাই তুলিম। আৰু তাত প্ৰত্যেকভাগ খুঁটাতে হয়তো মৃত্যুৰ পিছত হয়তো প্ৰত্যেকজনেই আহি এই জেগাত যেতিয়া আহি তেখেতলোকক হয়তো শেষ বিদায় দিবলৈ আহিব যিসকল ব্যক্তিয়ে, সেইসকল ব্যক্তিয়ে হয়তো কিছু আমাৰ গীতা ভাগৱতৰ শ্লোক পঢ়ি হয়তো আপ্লুত হ'ব লাগিব। আৰু জীৱনটো যে সঁচাকেই জীৱনত যে একোৱেই নাই, আমি জীয়াই থকা দিনকেইটা আমাৰ অহংকাৰে যে আমি পৰিপূৰ্ণ এটা জীৱন, কিন্তু শ্মশানশালত এই বৈকুণ্ঠ ধামত যে আমি জীৱনটোক আমি হয়তো কেতিয়াও কোনেও বিচাৰি নাপাম, হয়তো তাৰ কাৰণে প্ৰত্যেকেই হয়তো উপলব্ধি কৰিব লাগিব। আৰু আমি কিছু আমি কাৰ্যসূচী হাতত লৈছোঁ, ইয়াত আমি প্ৰত্যেকটো খুঁটাত আমি ফ্ৰেমিং কৰিছোঁ আৰু তাত হয়তো ভগৱানৰ ফটো থাকিব, তাত গীতা ভাগৱতৰ কিছু শ্লোক তাত সন্নিৱিষ্ট থাকিব। আৰু আমি যে এই বৈকুণ্ঠ ধামভাগ প্ৰত্যেকৰে দায়িত্ব কৰ্তব্য আছে, সঁচাকেই যে প্ৰত্যেকেই সজাগ সচেতন হ'ব লাগিব, আমি খুব চাফ চিকুণভাৱে থ'ব লাগিব। তাৰ কাৰণে আমি কিছু হয়তো লিখিত আমি সন্নিৱিষ্ট কৰিম কিছু কথা। তাৰ কাৰণে মই দুলীয়াজানবাসী তথা নতুন প্ৰজন্মক হয়তো সেই কথাবিলাক মৰ্মে মৰ্মে অনুৰোধ কৰিবলৈ মই অনুৰোধ জনাইছোঁ যাতে মৃত্যু এটা শিল্প, সেই শিল্প আমি কেনেধৰণে আমি সেই ধৰি ৰাখিব পাৰোঁ তাকে আমি প্ৰত্যেকজন ব্যক্তিয়ে হয়তো আমি অন্তৰত উপলব্ধি কৰিব লাগিব। আৰু ইয়াত অহা প্ৰত্যেকজন ব্যক্তিকে মই অনুৰোধ জনাম যাতে তেখেতলোকেও অলপ সজাগ আৰু সচেতন হৈ কেনেধৰণে আমি এই বৈকুণ্ঠ ধামখন খুব সুন্দৰকৈ আমি পৰিপাটিকৈ থ'ব পাৰোঁ, তাৰ কাৰণে প্ৰত্যেকজনে হয়তো দায়িত্ব কৰ্তব্য দায়বদ্ধতা আছে, প্ৰত্যেকৰে দায়িত্ব কৰ্তব্য দায়বদ্ধতা পালন কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু লগতে আমি প্ৰায় এই বৈকুণ্ঠ ধামত আমি 50 জোপা বকুল ফুলৰ গছ ৰুই আমি খুব এটা ধুনীয়া পৰিৱেশ আমি সৃষ্টি কৰিম বুলি আজি আমি এই নতুন যুৱ প্ৰজন্মই ইয়াতে সংকল্প লৈছোঁ। ধন্যবাদ।